এই মুভিখনৰ মেইন এক্ট্ৰেছ কেনুকা প্ৰথমবাৰ আপোনাৰ আপোনাক দেখিছো আমাৰ এক্ট্ৰেছ গৰমত পাই গৈছে আৰু মছলা বেছিজনী হাঁহিটো ভাল লাগিছে আৰু আমাৰ এক্টৰ হাঁহিটো ঠিক আছে অলপ এইবাৰ হাঁহি দিয়াচোন হাঁহোতে ভাল লাগিছে বেগ ল'ব বেগ লৈ ক'ত যাব ভাল লাগিছে ভাল লাগিছে হেণ্ডছম লাগিছে হেণ্ডছম লাগিছে ইফালে আকৌ বহি হাফপেণ্টটো হাফপেণ্টটো ধুই দিছিলে চাইলে কুকুৰে খালে ন মেকআপ মেকআপ মেকআপৰ মানে কি হ'ল মানে পেণ্টটো মানে কি হ'ল ধুই দিছিলে ধুই দিয়াৰ পিছত কুকুৰে মানে পানী দি খাই দিলে মানে অঁ নহয় কুকুৰ কুকুৰে খাই দিছে মানে হা হয় নেকি অ সেইটো কথা নেকি অলপ ভাল দিয়াচোন আপুনি অলপ ভাল দিয়কচোন হয় নকচোন আপুনি আপুনি ক'ব আপোনাৰ সুধিছোঁ ৰ'ব হয় নকচোন আপুনি আচ্ছা আচ্ছা উঠিব জানে জঁপিয়াব জানিব জঁপিয়াই দিব চাব দেই কেনেকুৱা লাগিছে ইফালে এক্টিং হৈ আছে কেমেৰা লৈ আছে আমাৰ এক্টৰে দেখিছে ক'ত যাবলৈ হ'বলা বেগ লৈছে হ'বলা ক'ত দূৰত যোৱা চিন চাগিলে এক্টৰ আমাৰ হা অঁ কলেজৰ চিন মানে ন আচ্ছা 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 কলেজৰ চিন হয় আমাৰ এক্টৰ ইফালে আকৌ গৈ আছে জনাব কেনেকুৱা লাগিছে তোমাৰ শ্বুটিঙত আহি আচ্ছা তুমি ক'ৰ পৰা আহিছা কোলাজান থেংক ইউ থেংক ইউ আৰু তুমি ক'ৰ পৰা আহিছা তুমি ঢকুৱাখানাৰ পৰা তাৰপিছত এই শ্বুটিং মানে কৰিব আহিলা কৰিলা তোমাৰ এপিচডটো হৈ গ'ল বৰ্তমান আমাৰ কুমাৰে কৰি আছে বৰ্তমান ফুল মুভি ফিল্মখনৰ নাম কৰিব আপুনি মানে অসমীয়াত কৰিব ইয়ামে অক্টোবৰত আপোনাৰ অক্টোবৰত হ'ব আচ্ছা আৰু কিমান বাকী আছে ফিল্মখন হ'ব কাৰণে হয় নেকি আপোনাৰ এইটো চেনেলত আপলোড দিবনে নে কিবা ফিল্ম চিনেমা হলত দিব হা চিনেমা হলত কিবা দুৰ্গা পূজাৰ চাইডে আছে বাকী কি হয় শ্বুটিঙত আহিলে এইটোৱে প্ৰব্লেম সবতে খাবলৈ মানে অলপ অসুবিধা মানে আৰু এনেকৈ আৰু চবে মিলি এনেকৈ খাব লাগিব শ্বুটিঙত বহুত কষ্ট হয় আৰু চাওক ডিছ ওলাইছে আৰু ডিছ ল'লোঁ মই আৰু দেখাম চেষ্টাম
ভাল লাগিছে নে শ্বুটিংলৈ আহি? নিতুল বৰুৱা চিনেমালৈকে আৰু মোৰ খুব ভাল লাগিছে। মোৰ সৰুকালৰ বন্ধু এজনে যেতিয়া মোৰ শ্বুটিঙত আহি পাইছে, ইতিমধ্যে আহি আমাৰ শ্বুটিঙৰ কিছুমান শ্বট আপোনালোকক নিতুল বৰুৱা চেনেলত দেখাব। তো আপোনালোকে চেনেলটো সবে লাইক কৰিব, সাবস্ক্রাইব কৰিব, শেয়ার কৰিব আৰু চেনেলটো আৰু বহুত ডাঙৰ।